মইতো আগৰ পৰাই কৈ আছো যে এজেপি দলটোতো কলিতে মৰহি গৈছে, তেওঁলোকৰ নিজৰো ভুল সিদ্ধান্ত, কংগ্ৰেছৰো ষড়যন্ত্ৰ, তাতে হয়তো অখিল গগৈ ডাঙৰীয়াৰো ষড়যন্ত্ৰ। এই ষড়যন্ত্ৰৰ নিজৰ ভুল সিদ্ধান্তত এজেপিটো কলিতে মৰহি গৈছে। আজি যি মাজুলীত ইলেকশ্যন হৈ আছে তাতে তেওঁলোক ধূলিচ্ছাত হৈ যাব, তেওঁলোকৰ চিন মোকাম নাইকিয়া হৈ যাব, বহু হাজাৰ ভোটৰ ব্যৱধানত তেওঁলোকে হাৰিব। আৰু মই আগতে কোৱাৰ দৰে আমানতৰ ধন বাজেয়াপ্ত হোৱাৰ ৰেকৰ্ড যি গঢ়িছে সেই ৰেকৰ্ড আকৌ তেওঁলোকে ভাঙিব, নিজৰ ৰেকৰ্ড নিজে ভাঙিব।